নমস্কাৰ ৰাইজ, ইণ্ডিয়ান আৰ্মীক যদি আপুনি ভাল পায় বা ইণ্ডিয়ান আৰ্মীৰ প্ৰতি আপোনাৰ যদি অকণমানো শ্ৰদ্ধা ভাৱ আছে তো তেনেহ'লে এই ভিডিঅ'টো একদম শেষলৈকে সম্পূৰ্ণভাৱে চাওক দিয়ক। কাৰণ আজি মই এজন এনেকুৱা বীৰ যোদ্ধাৰ কথা ক'বলৈ গৈ আছোঁ যিজন যোদ্ধাই নিজৰ আত্ম বলিদান দি আমাৰ দেশ মাতৃক ৰক্ষা কৰিছিলে 1999 চনৰ কাৰ্গিল যুদ্ধত। হয়, মই কেপ্টেইন জিন্টু গগৈৰ কথা ক'বলৈ গৈ আছোঁ, যিজন ব্যক্তিক হয়তো আপুনি চিনি পায় কিন্তু আপোনাৰ দৰে লাখ লাখ অসমীয়া বা লাখ লাখ ভাৰতীয়ই তেখেতক চিনি নাপায়। আৰু চিনি নোপোৱাৰ আঁৰত এনেকুৱা কিছুমান কথা আছে যিবোৰ কথা আজি মই এই ভিডিঅ'টোৰ জৰিয়তে ক'বলৈ ওলাইছোঁ। চাওক, তেখেত কোন আছিলে, তেখেতে কি কৰিছিল, তেখেতৰ বায়'গ্ৰাফী সকলোখিনি আপোনালোকে গুগলত পাই যাব। কিন্তু আজিৰ বিষয়বস্তুটো এইটো নহয় যে তেখেত কোন আছিলে, আজিৰ বিষয়বস্তুটো এইটোহে যে তেখেতক আমি কিয় চিনি নাপাওঁ। কাৰণ আমি তেখেতৰ ওপৰত যিমানখিনি প্ৰচাৰ চলাইছোঁ, যিমানখিনি প্ৰসাৰ কৰিছোঁ, সেইখিনি মই ভাবোঁ ক'ৰবাত নহয় ক'ৰবাত আমি নিজৰ 100% আমি দিয়া নাই। কাৰণ এতিয়া আপোনালোকে দেখা পাইছে নতুন কেইখন চিনেমা ওলাইছিলে আজি অলপ দিনৰ আগতে, শ্বেৰ শ্বাহ বুলি পেলাই, কেপ্টেইন বিক্ৰম বাট্ৰাৰ ওপৰত, আপোনালোক সকলোৱে জানে। তো যেতিয়া চিনেমাখন ওলালে তেতিয়া আমি গম পালোঁ যে তেখেতে কি কৰিছিলে, তেখেতে কেনেধৰণে সেই অপাৰেশ্যন কৰিছিল, কেনেধৰণে কি আছিলে তেখেতৰ গোটেই জীৱন, সকলোখিনি আমি সেই চিনেমাখনৰ মাধ্যমেৰে আমি গম পাইছিলোঁ। কিন্তু জিন্টু গগৈক জানো আমি সিমানখিনি সন্মান দিব পাৰিছোঁ এতিয়ালৈকে, জিন্টু গগৈক জানো আমি সিমানখিনি চিনি পাইছোঁ যিমানখিনি চিনি পাব লাগিছিলে আমি এজন অসমীয়া হিচাপে। ভাৰতীয়টোতো মোৰ পিছত আহিব, কিন্তু আমি এজন অসমীয়া হিচাপে আমি তেখেতক কিমান চিনি পাইছোঁ, চবতকৈ ডাঙৰ প্ৰশ্ন হ'ল এইটো। আৰু সেইটো কাৰণে আজি এই ভিডিঅ'টো মই বনাব লগা হৈছে, কাৰণ ইণ্ডিয়ান আৰ্মীয়ে জিন্টু গগৈ সোঁৱৰণত আজি প্ৰায় 16-17-18 বছৰমান হ'ল এখনি ফুটবল প্ৰতিযোগিতা পাতি আহিছে আমাৰ অসমত। হয়তো বহুতে গম নাপায়, হয়তো বহুত মিডিয়া পাৰ্চনেও গম নাপায়, বা বহুত মানে কোনেও গম নাপায়। তো এইবাৰ তেওঁলোকে এই যিখন ফুটবল টুৰ্ণামেণ্ট আছে, ফুটবল টুৰ্ণামেণ্টখনক এটা বেলেগ ধৰণৰ পৰ্যায়ত লৈ যাবলৈ বিচাৰিছে, এটা নেশ্যনেল লেভেলত লৈ যাব বিচাৰিছে। আৰু সেই গতিকে অহা ফেব্ৰুৱাৰী 15-22 তাৰিখলৈকে তেওঁলোকে সেই ফুটবল টুৰ্ণামেণ্টটো পাতিবলৈ মানে মানস কৰিছে আপাৰ আসামত, আপোনাৰ ডিব্ৰুগড়, তিনিচুকীয়া, দুলীয়াজান এনেকুৱা অঞ্চলত হ'ব। ক'ত ক'ত হ'ব মই পিছত ইয়াৰ ভিডিঅ' আহিব, মই পিছত জনাম। এতিয়া কথাটো হৈছে যিখন টুৰ্ণামেণ্ট হ'ব সেইখন টুৰ্ণামেণ্ট তেখেতসকলে ক'বলৈ গৈছে যে নৰ্থ ইষ্টৰ ভিতৰতে সকলোতকৈ ডাঙৰ টুৰ্ণামেণ্ট হ'ব আৰু গোটেই নৰ্থ ইষ্টৰ প্ৰায় 24টা দলে ইয়াত অংশগ্ৰহণ কৰিব। এতিয়া কথাটো হ'ল কেপ্টেইন জিন্টু গগৈৰ প্ৰতি থকা আমাৰ যি শ্ৰদ্ধা, আমাৰ যি ভক্তি, আমাৰ যি মৰম, সেই সকলো মৰমখিনি আমি আমাৰ নিজৰ মাজত কেনেদৰে আমি জীয়াই ৰাখিব পাৰোঁ আচল কথাটো হৈ গ'ল সেইটো। তো ভিডিঅ'টো শ্বেয়াৰ কৰক, ইণ্ডিয়ান আৰ্মীৰ যি প্ৰচেষ্টা জিন্টু গগৈক জীয়াই ৰখাৰ আমাৰ সকলোৰে মাজত, তো সেই প্ৰচেষ্টাখিনিক আপোনালোকে অংশগ্ৰহণ কৰক, ভিডিঅ'টো শ্বেয়াৰ কৰক, লাইক কৰক আৰু কমেণ্ট কৰি লিখক জয় হিন্দ, থেংক ইউ।